একখম যাত্রার যোগেদি আমি অসমৰ মানুহৰ মাজত সমন্বয় মানুহৰ মাজত একতা ভাতৃত্ববোধ গঢ়ি তুলিবৰ কাৰণে এই যাত্রা কৰিছো যি সময়ত সাম্প্ৰদায়িকতা ঘৃণাৰ ৰাজনীতি বিভেদ সংকীর্ণতাই সমাজখনক ভাঙি থানবান কৰিছে সেই সময়ত আমি অসমৰ সমাজ জীৱনক যাতে পুনৰ একতা আৰু সমন্বয়ৰে যাতে পুনৰুজ্জীৱিত কৰিব পাৰো সেই লক্ষ্য লৈ এক অসম ঐক্যবদ্ধ অসমৰ চিন্তা এই দৰ্শন লৈ আমি এই যাত্ৰা আৰম্ভ কৰিছো যোৰহাট চহৰখন আমি সকলোৱে জানো যে এখন বৌদ্ধিক প্ৰাণকেন্দ্ৰ অসমৰ বৌদ্ধিক ৰাজধানী বুলি কয় গতিকে যোৰহাটবাসী ৰাইজৰ আমাৰ সহায় সহযোগিতা লাগিব আৰু এই ক্ষেত্ৰত এই যিটো আমাৰ যাত্ৰা এই যাত্ৰাত তেওঁলোকৰ মার্গদর্শন লাগিব সকলের সহায় সহযোগিতা লাগিব গতি আমি আশা রাখিছো এই যাত্রাত সমগ্র অসমৰ সমাজ জীবনত যি এটা পরিবেশ আহিছে সকলো প্রান্তত রাইজর আকণ্ঠ সহায় সমর্থন সহযোগিতা আমি দেখিবলৈ পাইছো গতি আমার যিটো চিন্তা আমার যিটো লক্ষ্য এই লক্ষ্যত আগন্তুক দিনসমূহত আমার রাইজে সকলোৱে সমর্থন আগবাব সকলো একত্রিত হব আৰু এই যাত্রার আৰু এটা মূল লক্ষ্য হল অসমৰ মানুহৰ মাজত যিটো জাতীয় স্বাভিমানী চেতনা এটো যাতে পুনরুত্থান কৰিব পাৰো কাৰণ আমি দেখিবলৈ পাইছো যে শেহতীয়াকে চৰকাৰী যন্ত্ৰই যেনেকুৱা ধৰণৰ কাম কাজ কৰিছে আমাৰ ভাষা কৃষ্টি সংস্কৃতি সংকটত পৰিছে আমাৰ মাটি ভেটি হেৰুৱাৰ উপক্ৰম হৈছে আৰু চৰকাৰৰ জনবিৰোধী কাম কাজত রাইজে সকলোৱে নিজৰ প্ৰতিবাদ বিৰোধ সকলোৱে সাব্যস্ত কৰিছে আনকি আপোনালোকৰ যোৰহাট চহৰতো য'ত দলং নালাগে বুলি কয় ফ্লাইঅভাৰ নালাগে বুলি মানুহে সহমত প্ৰকাশ কৰে তাত আকৌ পুনৰ ফ্লাইঅভাৰ দিবৰ কাৰণে জোৰ জবৰদস্তি কমিশ্যনৰ অংকত দি দিবলৈ উঠি পৰি লাগিছে এই যোৰহাট চহৰ পাৰ হৈ যোৱা যোৰহাট জিলা পাৰ হৈ যোৱা ফ'ৰ লেন 8 বছৰে সম্পূৰ্ণ নহ'ল 21 কিলোমিটাৰ পদপথত আকৌ অসংখ্য ফ্লাইঅভাৰ কেৱল মাত্ৰ কমিশ্যনৰ কাৰণে দহি দিয়া মানুহৰ অভিযোগ আছে এইবোৰ মানুহৰ যোৰহাটবাসী ৰাইজৰ এইটো চেণ্টিমেণ্ট আৱেগ তেওঁলোকে বিৰোধিতা কৰিছে তাৰ পাছতো আমি দেখিবলৈ পাইছোঁ যে চৰকাৰৰ জনবিৰোধী যিবোৰ নীতি কাৰ্যকৰী কৰিবলৈ তেওঁলোকে উঠি পৰি লাগিছে আপোনালোকে এনেও জানে যে যোৱা 2টা দিনৰ আগত প্ৰতি ইউনিট বিদ্যুতৰ মাচুল বঢ়াবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে 1.29 টকা 1.29 টকা তাৰ লগে লগে যিবোৰ বাণিজ্যিক চিলিণ্ডাৰ তেওঁলোকে মূল্য 209 টকালৈকে তেওঁলোকে বঢ়াইছে গতিকে এই পৰিৱেশ চলি আছে জনবিৰোধী নীতি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হ'ল পেট্ৰল ডিজেল গেছৰ দাম বঢ়া সকলোৱে জানে ঔষধ জীৱনদায়িনী ঔষধ ঘৰ বন্ধা সামগ্ৰী কৰ কাতল বাঢ়িছে মাটিৰ খাজানা বাঢ়িছে সকলো জনবিৰোধী নীতিৰে চৰকাৰে সাধাৰণ জনতাৰ ওপৰত মাধমাৰ সুধাইছে আৰু কেৱলমাত্ৰ বহুজাতিক কোম্পানীসমূহক বা আমাৰ সম্পদ লুণ্ঠন কৰি বেলেগৰ ওপৰত বিক্ৰী কৰিবলৈ কাম কাজ কৰিছে গতিকে মানুহক এই চেতনাবোৰ বৃদ্ধি কৰিবৰ কাৰণেও আমি কাম কাজ কৰিছোঁ বা আমি এই যাত্ৰাত মানুহক এই বাৰ্তাও দিবলৈ চেষ্টা কৰিছোঁ।